Hello everyone, মোৰ আন এটা ৰেচিপি ভিডিঅলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি মই বনাম নৰহিংহ ভেদাইলতাৰে চিকেন কাৰী। বলকচোন তেতিয়া হলে ৰেচিপিৰ মাজলৈ আগবাঢ়ো। মই চিকেন 250 গ্ৰাম লৈছো আৰু চিকেনখিনিত মই 3টা পিয়াজ মিডিয়াম সাইজৰ লগতে হালধি আৰু অকণমান কেঁচা মিঠাতেল আৰু আধা চামুচ গৰম মছলা দি মেৰিনেট কৰি থৈছো। আৰু মই লৈছো 2টা আলু অলপ ডাঙৰ ডাঙৰকৈ কাটি লৈছো, 3টা কেঁচা জলকীয়া আৰু অলপ আদা নহৰু খুন্দি লৈছোঁ। যিহেতু আজি চিকেন মই নৰসিংহ ভেদাইলতাৰ লগত বনাম, সেইকাৰণে মই এয়া লৈছোঁ নৰসিংহৰ আৰু ভেদাইলতাৰ পাত। এইখিনি মই ভালদৰে ধুই লৈছোঁ আৰু এতিয়া মিক্সিত এইখিনি মই ধুনীয়াকৈ এটা পেষ্ট বনাই ল'ম। চিকেন মোৰ বেছি নহয়, 250 গ্ৰামহে, সেইকাৰণে মই নৰসিংহ ভেদাইলতাৰো বেছি লোৱা নাই, এইখিনিয়ে হৈ যাব। মই প্ৰথমতে আলু ফ্ৰাই কৰি ল'ম। আলুখিনিত অকণমান হালধি আৰু নিমখ দি দিছোঁ। নিমখ হালধি দি মই প্ৰথমতে আলুখিনি ফ্ৰাই কৰি ল'ম। অকণমান ৰঙচুৱাকৈ ফ্ৰাই কৰি ল'লেই হ'ব। এয়া মোৰ আলুখিনি ফ্ৰাই কৰি লোৱা হৈ গৈছে। এতিয়া মই এইখিনি উঠাই লওঁ আৰু মই একেখিনি তেলতেই বনাম। তাতে দি দিছোঁ মই আধা চামুচ গোটা জিৰা আৰু লগতে দিছোঁ এখিলা তেজপাত। এতিয়া জিৰাকেইটা অকণমান ফুটিবলৈ দিম। জিৰাকেইটা ফুটিলে এতিয়া ইয়াতে মই মেৰিনেট কৰি থোৱা মাংসখিনি দি দিম। ইয়াত মই তেলত পিঁয়াজ দিয়া নাই, যিহেতু মই মাংসখিনি মেৰিনেট কৰোঁতে পিঁয়াজ অলপ সৰহকৈ দিছিলোঁ, 3টা পিঁয়াজ দি মেৰিনেট কৰি ৰাখিছিলোঁ। সেইকাৰণে এতিয়া মই পিঁয়াজ দিয়া নাই, ডাইৰেক্ট মেৰিনেট কৰি থোৱা মাংসখিনি দি অলপ সময় ভাজি ল'ম। মাংসখিনিত মই জোখমতে নিমখ দি দিছোঁ আৰু ভালদৰে লৰাই দিছোঁ। তাৰপিছতে মই ঢাকোনখন লগাই দিম, অকণমান সময় সিজিবলৈ দিম মাংসখিনি। ঢাকোনখন আঁতৰাই মই আকৌ এবাৰ লৰাই দিছোঁ। আৰু এতিয়া মই যিখিনি আদা নহৰু খুটি ৰাখিছিলোঁ আদা নহৰুখিনি দি ভালদৰে আকৌ এবাৰ লৰাই দিছোঁ। পুনৰ মই ঢাকোনখন লগাই দিছোঁ মাংসখিনি সিজি অহালৈকে। আৰু মাংসখিনি মই এনেকৈ মাজে মাজে লৰাই আছোঁ। আৰু ইয়াত মই আজি বেছি মছলা নিদিওঁ। প্ৰথমতে মেৰিনেট কৰোঁতে যি গৰম মছলা দিছিলোঁ আৰু বেছি মছলা নিদিওঁ। বেছি মছলা মানে গৰমত ইমান খোৱাটো ভাল নহয়। যিহেতু মই ইয়াত এতিয়ালৈকে পানী দিয়া নাই, সেইকাৰণে মাংসখিনি আকৌ এবাৰ লৰাই আছোঁ, নহ'লে তলত লাগি যাব। আৰু মোৰ মাংসখিনি ভাজি লোৱা প্ৰায় হৈছে। এতিয়া ইয়াতে মই যিখিনি নৰসিংহৰ ভেদাইলতা পেষ্ট কৰি ৰাখিছিলোঁ নৰসিংহ ভেদাইলতাখিনি মই দি দিছোঁ ইয়াত। পেষ্টখিনি দি এতিয়া মই মাংসখিনিৰ লগত ভালদৰে লৰাই দিছোঁ। আৰু এনেকৈ খাই খুব ভাল লাগে। নৰসিংহ ভেদাইলতা আমাৰ স্বাস্থ্যৰ কাৰণে বহুত ভাল হয়। মাজে মাজে আমি খাই থাকিব লাগে, বা মাছৰ লগতো বনাই খাব পাৰে। আৰু সৰু ল'ৰা ছোৱালীকো অকণমান দিব পাৰোঁ, লোকেল চিকেনৰ লগতো বনাই দিব পাৰে, বা এনেকৈ অকণমান বনাই দিব পাৰে। নৰসিংহ ভেদাইলতাটো এনেইটো খাবলৈ বেয়া পায়। আৰু মই এতিয়া মিক্সি বাতিটো আওখালি অকণমান পানী দি দিছোঁ আৰু এতিয়া গোটেইখিনি মই ভালদৰে লৰাই দিছোঁ। এতিয়া লৰাই অকণমান দেৰি মই ঢাকি দিম আৰু আলুটো মই অলপ লাহেকৈ দিম, মানে আলুটো মই মাংসত ভাঙি নিদিওঁ। আৰু ইয়াতে মই আধা চামুচৰ জোখাৰে দিছোঁ জালুকৰ গুড়ি। বেছি দিব নালাগে, অকণমান দিলেই হয়, তেতিয়া গোন্ধটো ভাল আহে। আৰু এইখিনি এতিয়া মই লৰাই দিছোঁ। আৰু যিসকলে মোৰ ভিডিঅ' চাই আছে তেওঁলোকক বহুত বহুত ধন্যবাদ। যদি ভিডিঅ'টো ভাল পাইছে তেন্তে এটা লাইক কৰি দিবলৈ কিন্তু নাপাহৰিব। আৰু এতিয়া মই ইয়াতে দি দিছোঁ ফ্ৰাই কৰি ৰখা আলুখিনি। আলুখিনি মই মাংসত ভাঙি নিদিওঁ, ভাঙি দিলে ইমান ভাল নালাগিব খাবলৈ।
এয়া মই এবাৰ ঢাকনখন অটৰাই দিছোঁ মাজতে মই এবাৰ লৰাই চাইছিলো এইখিনি এতিয়া ইয়াতে দিম অকণমান গৰম পানী বেছি নহয় অকণমান দি দিছোঁ ইমান দিলেই হ'ব আলুটো আৰু অলপ অলপ সিজিব বাকী আছে আলুটো সিজে মানে এইখিনি মোৰ জোখত হৈ যাবগৈ আৰু এইখিনি চাওক মই ঢাকনখনৰ পৰা এবাৰ লৰাই দিছোঁ আৰু ইমানটো জোখতে ৰাখি দিম অকণমান গ্ৰেভি কৰিম ভাতকেইটা সানি খাবৰ পৰা জোখতে আৰু আলু চাওক সিজিছে এয়া এনেকৈ ৰাখিছোঁ মই ভাঙি দিয়া নাই এতিয়া মই একেবাৰে শেষত জলকীয়া দি দিছোঁ লাষ্টত এনেকৈ কেঁচা জলকীয়া গোন্ধটো ভাল লাগে আৰু এতিয়া এইখিনি মই ঢাকনটো লগাই থৈ দিম 3 মিনিটমানৰ কাৰণে গেছটো অফ কৰি তাৰপিছতে আমাৰ চিকেন ৰেডি হৈ যাব আৰু এয়া মোৰ নৰসিংহ ভেদাইলতাৰে বনোৱা চিকেন কাৰী ৰেডি হৈ গ'ল যদি ভিডিঅ'টো ভাল পালে তেন্তে ভিডিঅ'টো প্লিজ লাইক কৰি দিব আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো শেষলৈকে চাবলৈ আপোনালোক সকলোলৈকে বহুত বহুত ধন্যবাদ